pour les passants. News 18 Big Expose. Porikar prostokakotok loi rom romia beha. Lak tokat bikri gonit rokhan bigyan podartho bigyanor prostokakot. Phatil hoisil ingraji bikhoyor prostokakoto. News 18 e batori utongwar pisotei samagra rajyot protikriya. প্রতিবাদত নামিল ছাত্র সমাজ সত্য প্রমাণিত হল নিউজ 18 অসম নর্থ ইষ্টৰ বাতৰি নিউজ 18 এই পোহৰলৈ আনিছিল উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ প্ৰশ্নকাকত ফাটিলৰ চাঞ্চল্যকৰ তথ্য এক শতাংশই একে ওলাল উচ্চতৰ মাধ্যমিক শিক্ষা অংকত আৰু গোৱালপাৰাৰ ভালুকডুবি ছায়েন্স একাডেমীৰ প্ৰশ্নকাকতত পূৰ্বে অনুষ্ঠিত হৈ যোৱা গণিত আৰু ৰসায়ন বিজ্ঞানৰ প্ৰশ্নকাকতত এই জালিয়াতি ধৰা পৰাৰ পিছত নিউজ 18ৰ অনুষ্ঠানত পদাৰ্থ বিজ্ঞানৰ ক্ষেত্ৰত এনে নহয় বুলি মন্তব্য কৰিছিল শিক্ষা অংকতৰ বিষয়া ধৰণী গোস্বামীয়ে আৰু এইটো আপোনালোকৰ সম্পূৰ্ণ আমাৰ কনফিডেঞ্চিয়েল আপোনালোকক ক'ব নোৱাৰিম আৰু এতিয়া আমি গোৱালপাৰাত ইনভেষ্টিগেশ্যন কৰি যিটো পালোঁ কোনো ইয়াত কুৱেশ্যন পেপাৰ ফাদিল হোৱা নাই কিন্তু দায়িত্বশীল সাংবাদিকতাৰ পৰিচয় দি নিউজ 18ে আগতীয়াকৈ শিক্ষা সংগঠনৰ বিষয়াক জনোৱাৰ পিছতো শুকুৰবাৰে অনুষ্ঠিত পৰীক্ষাত দেখা গ'ল একেই ছবি লাখ লাখ ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ হেতালি খেলা শিক্ষা অংকতে ফাদিল হোৱা প্ৰশ্নকাকতেৰে পাতিলে পদাৰ্থ বিজ্ঞানৰ পৰীক্ষা গোৱালপাৰা ছায়েন্স একাডেমীৰ পদাৰ্থ বিজ্ঞানৰ প্ৰশ্নৰ আহিৰে এশ শতাংশই মিল ওলাল শিক্ষা অংকতৰ প্ৰশ্নকাকতৰ ইয়াৰ পিছতে শিক্ষা অংকতৰ বিৰুদ্ধে জাঙৰ খাই উঠিছে ৰাজ্যৰ দল সংগঠন ছাত্ৰ সমাজ শিক্ষা অংকতৰ দোষী বিষয়াক গ্ৰেপ্তাৰ তথা পৰীক্ষা বাতিলৰ দাবীৰে ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ প্ৰতিবাদত নামিল আছো লাৰ্জ এমাউণ্ট লৈ কিনে সিহঁতে মানে কিছু ভুৱা বুলি কৈ আছে কাউঞ্চিলৰ তাতে গৈ কিনে কৈছে এইবিলাক একো ফাটিল হোৱা নাই সিহঁতে এইবিলাক ভুৱা বুলি কৈছে কিন্তু এইটো ভুৱা নহয় এইটো কাউঞ্চিলে চাইছে মানে লগ হৈ কিনে বহুত মতা মাল এটা খাইছে সেইটো কাৰণে এইবিলাক হৈ আছে তেওঁ যিহেতু শিক্ষা বিভাগত জড়িত হৈ আছে তেওঁ নিশ্চয় ভালকৈ গম পাব যে কি ঘটি আছে তেওঁ যাতে ভালকৈ আৰু অলপমান চকু দি পিনে আমাৰ গোটেইখিনি ছাত্ৰ ছাত্ৰীক ভালকৈ ৰিজাল্ট এটা মানে ওলাই দিয়ে আৰু ৰি এক্সাম এটা পাতি দিয়ে সেইটোৱে আমি গোটেইখিনি ছাত্ৰ ছাত্ৰী মিলি বিচাৰিম গোৱালপাৰাত ক্ষুব্ধ প্ৰতিবাদকাৰীয়ে দাহ কৰিলে শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিকৃতি শিক্ষামন্ত্ৰীৰ ব্যৰ্থতাৰ অভিযোগ তুলি শিক্ষা অংগদক ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ হেতালি নেখেলিবলৈও সকীয়াই দিয়ে প্ৰতিবাদকাৰীসকলে চৌব্বিছ ঘণ্টাৰ ভিতৰত যদি কমল মেডিক যদি এৰেষ্ট নকৰে তেতিয়াহ'লে ইয়াতকৈ জংগীয়া আন্দোলন গঢ়ি তুলিম আৰু এই জংগীয়া আন্দোলন ৰায় হ'ব কিন্তু আমাৰ বিজেপি চৰকাৰ আনহাতে এই কেলেংকাৰীৰ ন্যায় বিচাৰি গোৱালপাৰা সদৰ আৰক্ষী থানাত গোচৰ তৰিলে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে আপোনালোকে ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ লৰা ধালি বন্ধ কৰক নহ'লে আমি ছাত্ৰ মুক্তি সংগ্ৰামত জংগী আন্দোলন কৰিবলৈ বাধ্য কি গোপন বুজাবুজি আছে গোৱালপাৰা ছায়েন্স একাডেমী আৰু অসম হাইস্কুল শিক্ষা সংগঠনৰ কিমান লাখ টকাত বিক্ৰী হ'ল উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ চাৰিটাকৈ বিষয়ৰ প্ৰশ্নকাকত কোন কোন বিষয়া বিক্ৰী গ'ল এই প্ৰশ্নকাকত কেলেংকাৰীত ছাত্ৰ ছাত্ৰীৰ মূৰ্খ দোষী বিষয়াই শাস্তি পাবনে নিউজ 18ে চকু ৰাখিব প্ৰশ্নকাকত কেলেংকাৰীৰ প্ৰতিটো হুকমাতি হুকমা আপডেটত ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট